নমস্কাৰ, মই অমৃত প্ৰাণ আপোনালোক সমূহ দৰ্শকক স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এই মেজেষ্টিক জাৰ্ণি উইথ CSMI লৈ। এ পজিটিভ এটিটিউড কেন নট ব্ৰেক ইউ ডাউন। নিজৰ ইচ্ছা শক্তি আৰু প্ৰবল কৰ্মদক্ষতাৰ ওপৰত ভিত্তি কৰি এজন ব্যক্তি ভৱিষ্যত জীৱনত সফল হয়। এনে এজন সফল ব্যক্তি আমাৰ মাজত আজি উপস্থিত আছে, তেখেত আন কোনো নহয়, তেখেত এজন সফল ব্ৰাঞ্চ মেনেজাৰ মিষ্টাৰ নাৰায়ণ ডলে। আপোনাক স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এই মেজেষ্টিক জাৰ্ণেলিষ্ট CSMI। নমস্কাৰ। আপোনাৰ সৈতে আমি কথা পাতিম, কিছু আলোচনা কৰিম। ইয়াৰ মাজতে কেইটামান সৰু সৰু প্ৰশ্ন আছে, সেই প্ৰশ্নকেইটাৰ অৱতাৰণা কৰিম আপোনাক। আশা কৰিছো আপুনি সঁহাৰি জনাব। নিশ্চয়। মিষ্টাৰ ডলে, আপুনি আপোনাৰ বিষয়ে জনাওক। মোৰ নাম নাৰায়ণ ডলে আৰু মোৰ ঘৰ ধেমাজি জিলাৰ কঁঠালগুৰি গাঁৱত। আৰু মই এই কঁঠালগুৰি গাঁৱৰ LP স্কুলৰ পৰাই মই শিক্ষা আৰম্ভ কৰি কিনি মই লখিমপুৰৰ পৰা BA পাছ কৰি এতিয়া বৰ্তমান মই ইয়াত কৰ্মৰত কৰি আছো। হয়, ধন্যবাদ। আপুনি CSMI পদাৰ্পণ কেতিয়া কৰিছিল? মোৰ CSMI পদাৰ্পণ বুলি ক'লে 2016 চনৰ 23 মাৰ্চত। আপুনি যেতিয়া ফিল্ড ৱৰ্কিং কৰি আছিলে, সেই ফিল্ড ৱৰ্কিং সময়ৰ কিছুমান অভিজ্ঞতাৰ কথা আমাক জনাওক। ফিল্ড ৱৰ্কিঙৰ অভিজ্ঞতা বুলি ক'লে বহুত আছে ক'বলৈ গ'লে। প্ৰথম ফিল্ড ৱৰ্কিং কেনেকৈ কৰে এইটো মই গম পোৱাই নাছিলোঁ একচুৱেলি। আৰু ইয়াত যিটো মই আহি কিনি যিটো দেখিলোঁ আৰু লগতে দেখি যিটো মোক একচুৱেলি যিটো মোক ট্ৰেইনিং দিছিলে আমাৰ সংস্থা ফালৰ পৰা, লগতে মোৰ ট্ৰেইনাৰ আছিলে হৰেণ দেৱনাথ ছাৰ আৰু মিণ্টু বৰা ছাৰ আছিলে, আৰু আমাৰ এই ছাৰসকলে মোক একচুৱেলি এনেকুৱা এটা ট্ৰিট কৰিছিলে যেন এজন মানুহে মানে ফিল্ড ৱৰ্কিংবিলাক কেনেকৈ কৰা হয়। আৰু ফিল্ড ৱৰ্কিং বুলিয়েই নহয়, বহুত তেনেকুৱা ধৰণৰ কিছুমান বস্তু মোক শিকাইছিলে আৰু তাক মই নিজক আঁকোৱালি লৈ কিনি এখেতলোকৰ পৰা এই বস্তুবিলাক মই আঁকোৱালি লৈ মই ফিল্ড প্ৰেক্টিকেলবিলাক আৰম্ভ কৰিছিলোঁ। ঠিক তেনেদৰে মই ক্ৰমান্বয়ে নিজক অকণমান প্ৰস্তুত ৰাখি কিনিও কৰ্মবিলাক কৰি গৈছিলোঁ যে, আৰু এই কৰ্মবিলাক যেতিয়া কৰিবলৈ যাওঁতে কিছুমান মোৰ বহুত সুবিধা অসুবিধা তেনেকৈ হৈছিল, যেনেকৈ ফিল্ডত মানুহবিলাক কিছুমান নিগেটিভ আছিলে বা কেতিয়াবা মানুহ পজিটিভ আছিলে, ঠিক তেনেকৈ কিছুমান মানুহবিলাকে মানে কেতিয়াবা বেয়া কমেণ্টলি কৰি দিয়ে যে এইবিলাক কাম কৰে নেকি, তেনেকুৱা ঢেৰ তেনেকুৱা কিছুমান কথাবিলাক কৈছিল। তথাপি মই নিজক মানে হাৰ মনা নাছিল যে ইয়াছ মই কিবা এটা কৰি আছোঁ, আনে কি কয় কি নকয় এইখিনি মোৰ বেটাৰ নহয়। তো তেনেকৈ মই দিনক দিনে মানে নিজৰ প্ৰস্তুত কৰি কিনি মোৰ ফিল্ড ৱৰ্কবিলাক ষ্টাৰ্ট কৰিছিলোঁ। আৰু অভিজ্ঞতা ফিল্ড ৱৰ্কত যেতিয়া অভিজ্ঞতা যদি ক'বলৈ গ'লে তেনেকুৱা অভিজ্ঞতা বহুত আছে যে মই কৈছোঁৱে যে ভাল বেয়া মানুহবিলাক মানে থকাৰ উপৰিও নিজেও কেতিয়াবা হয়তো মানে দুখ পাহৰা তেনেকুৱা লাগে। সেইখিনি সময়ত মই নিজক খুব মানে সাৱধানতা লৈ কিনি মই আগবাঢ়ি গৈছিলোঁ ফিল্ড ৱৰ্ক কৰিবৰ কাৰণে। বৰ্তমান আপুনি এজন সফল ব্ৰাঞ্চ মেনেজাৰ, এই মেনেজাৰশ্বিপ এচিভ কৰিবৰ কাৰণে আপুনি কেনেধৰণে কাম কৰিছিলে? একচুৱেলি মই যেতিয়া ইয়াত প্ৰথম যেতিয়া ভৰি দিছিলোঁ আৰু মনতে মই এটা ভাবি লৈছিলোঁ, কাম যিয়ে নহওক এটা মই ব্ৰাঞ্চ মেজাৰ পদৰ কাৰণে মই যিটো ডেডিকেশ্যন যিটো এপ্লাই কৰিছোঁ, মই ব্ৰাঞ্চ মেজাৰ হ'মেই বুলি নিজৰ এটা মনত এটা সংকল্প বান্ধি লৈছিলোঁ। আৰু এই সংকল্পৰ মতে মই নিজক প্ৰস্তুত কৰিছিলোঁ যে মই কেনেকৈ আগবাঢ়িব লাগিব। ঠিক তেনেকৈ মোৰ যিখিনি নলেজ আছে সেইখিনি মই এপ্লাই কৰিছোঁ আৰু লগতে যিখিনি মই জনা নাই, যিখিনি পৰা নাই, মই ছিনিয়ৰবিলাকৰ পৰা শিকি কিনি মই নিজক সদায় মানে প্ৰস্তুত ৰাখি কিনি মই দিনবিলাক অতিবাহিত কৰিছিলোঁ। ঠিক তেনেকৈ মই এদিন ৰিয়েলকৈ মই যদি ক'বলৈ গ'লে মই এদিন মই এই ব্ৰাঞ্চ মেজাৰটো মই এচিভমেণ্ট কৰিছোঁ। আৰু তাতেই বহুত কিছুমান বস্তু থাকে যে জনা নজনা, চোৱা নোচোৱা হোৱা, তেনেকুৱা কিছুমান মানে অভিজ্ঞতাবিলাক থাকে ব্যক্তিত্ব বিকাশবিলাকৰ পৰা ধৰি কিনি কিছুমান মেনাৰ্ছবিলাক। তো এই বস্তুবিলাক মই ক'ৰবাত কমি আছে নেকি নিজক প্ৰশ্ন কৰিছিলোঁ। তো যিবিলাক মানে কমে তেতিয়াহ'লে সেইখিনি মই কেনেকৈ কৰা হয়, এই কৌশলবিলাক বুদ্ধি বিবেকেৰে মই সদায় নিজক নিয়াৰিকৈ মানে পালন কৰি যাবৰ কাৰণে মই চেষ্টা প্ৰয়াস কৰিছিলোঁ। তো সেইকাৰণে আজি মই ক'ব পাৰোঁ যে মই এদিন হ'লেও যিটো মই ভবা মেনেজাৰ হ'বৰ কাৰণে হোৱা সপোনটো মই আজি বাস্তৱত পৰিণত কৰিব পাৰিছোঁ। ধন্যবাদ।
কেতিয়াবা আপোনাৰ এনেকুৱা লাগে নেকি যে এতিয়া আপোনাৰ বিশ্ৰামৰ প্ৰয়োজন? ই বিশ্ৰামৰ প্ৰয়োজন যিটো মই সেইখিনি যদি কথা ক'বলৈ গ'লে যদি এইটো মই এইটো মানে নাভাবোঁ যে বিশ্ৰামৰ প্ৰয়োজন বুলি, কাৰণ যিখিনি কৰ্ম কৰিবৰ কাৰণে যদি মনে প্ৰাণে যদি প্ৰস্তুত থাকে তেতিয়াহ'লে সেইখিনিটো কৰিবই লাগিব, আৰু এইটো এটা নিজৰ ৰিস্ক এণ্ড ৰেছপনচিবিলিটি তেনেকুৱা কথা থাকে। আৰু কেতিয়াবা ভাবোঁ যে বিশ্ৰামো কৰিব লাগে, তথাপিও এনেকুৱা কেতিয়াবা মুহূৰ্ত আহে যিটো নেকি কৰ্মটো নকৰিলেই নহয় আৰু কৰ্মটো মানে কৰিবই লাগিব। যে সেই কৰ্মবিলাক যেতিয়া মই দেখা পাওঁ 24 hours যেতিয়া এলাৰ্টত থাকোঁ আৰু এই সংস্থাৰ হকে কাম কৰি যাবৰ কাৰণে মোৰ ইচ্ছা শক্তি যিটো প্ৰবল হেঁপাহ আছে, তো সেইটো কাৰণে মই ভাবোঁ এই সংস্থাই থকা অৱস্থাত মানে যেনেকৈ নহওক কিয় মই কৰ্মখিনি কৰি যাম বুলি ভাবোঁ। তো সেইটো কাৰণে মই নাভাবোঁ যে মই এইটো বিশ্ৰামৰ প্ৰয়োজন বোধ আছে বুলি মোৰ ক্ষেত্ৰত। ধন্যবাদ, আপুনি বৰ সুন্দৰকৈ আমাক এই প্ৰশ্নৰ উত্তৰটো মুখলি মাৰি দিলে। আপোনাৰ এই জইন কৰাৰ পৰা আজি পৰ্যন্ত CSMIৰ জগতখনত এনেকুৱা এটা দিন আছে নেকি যিটো দিনত আপোনাৰ মনটো একেবাৰে নেগেটিভ হৈ গৈছিল, আৰু এনেকুৱা কোনোবা এটা দিন আহিছিল নেকি যিটো দিনে আপোনাৰ জীৱনৰ গতিপথটোৱে সম্পূৰ্ণৰূপে সলনি কৰি দিছে? একচুৱেলি এইটো গতিপথ সলনি কৰা আৰু এনেকুৱা এটা বেয়া লগা দিন, যদি মই তাক অন্তৰৰ পৰা যদি মই অলপ চালি জাৰি চালে যদি মোৰ অভিজ্ঞতা ফালৰ পৰা এই CSMI সংস্থাত থকা অৱস্থাত তেনেকুৱা আছে নথকা নহয় বহুত, কেতিয়াবা নিজক বুজাব নোৱাৰা ভাষা মানে ধৰি লওক যেতিয়া মোৰ প্ৰমোশ্যন হ'বলৈ হওঁতে যেতিয়া মোৰ এটা টাৰ্গেট ফুলফিল কৰিব লাগিব, সেই টাৰ্গেটৰ যেতিয়া মাথা মাৰোঁতেই মই এনেকুৱা এটা মানে ডিচিশ্যন লৈছিলোঁ নিজক মানে কাম কৰিছিলোঁ য'ত হয়তো এনেকুৱা এটা জেগাতো গৈছোঁ যে কাম কৰিবৰ কাৰণে য'ত চৰাই চিৰিকটিও চাগে নাকান্দে, আৰু নিজৰ জীৱন টোৰ লগতে মানে কিছুমান বস্তু মানে মই নিজক মানে ত্যাগ কৰিছিলোঁ তেতিয়া, যে মই নিজৰ যিখিনি গ'ল যিটো লক্ষ্য সেইখিনি মই যেনেকৈ এচিভ কৰিব লাগিব। তো এই তেতিয়া মোৰ ফিল্ডলৈ যাওঁতে তেতিয়া মানে মোৰ খুব দুখ লগা এটা মানে কাহিনী এটা হৈছিলে, এটা বুলি বহুত আছে কিন্তু এইটো এটা লেখত ল'বলগীয়া মানে মই যিটো কৈছোঁ। মই যেতিয়া নেকি কাইলৈ মোৰ প্ৰমোশ্যন আছে তাৰপিছত মই মোৰ যেতিয়া টাৰ্গেটটো ফুলফিল কৰিব লাগিব, আৰু মই কৈছোঁ যে এনেকুৱা এটা জেগাত যাওঁতে য'ত মোৰ খুব মানে যাতায়াত ব্যৱস্থাটো অসুবিধা আছিল মানে জেগাডোখৰ, তথাপি মোৰ চিনিয়ৰ ছাৰ দুজন গৈছিল, এখেলোক কিন্তু নিজৰ লক্ষ্য এচিভ কৰি কিনি যদি গুচি গ'ল চাগে কিন্তু মই থাকি গ'লোঁ। তেতিয়া মই অফিচলৈ উভতি যাব লাগে কিন্তু তেতিয়া মোক হয়তো প্ৰকৃতিয়ে কিছুমান ক্ষেত্ৰত মোক বাধা দিলে যে মই নদী দুখন পাৰ কৰিব লাগে আৰু এখন পাৰ কৰি সিখন পাৰ কৰিব লওঁতেই মোৰ এটা ধুমুহা পানী তেনেকৈ বৰষুণ বতাহ আহি গ'ল য'ত মোৰ প্ৰডাক্ট গোটেই ভিজি গ'ল, মানে ওচৰত কোনো ঘৰ নাছিল, কোনো নাই, এনে আছে কিন্তু এটা এটা টঙি ঘৰ নিচিনা এটা ঘৰ আছিল যিটো ঘৰে নেকি এটা থিয় হ'বৰ বহিবলৈ দূৰৰ কথা, থিয় হ'বৰ কাৰণে মানে এইটো এটা মানে জেগা নাই, মানুহ দুজন আছে তাত মহৰ খুটি বা তেনেকৈ গৰুবিলাক চৰাই তাত হেৰি কৰা ৰখা হয়, এখেলোকে হয়তো চাগে মোৰ কণ্ডিশ্যনটো দেখি বহক বুলি ক'বলৈ মানে সামৰ্থ তেনেকুৱা আছে চিটুৱেশ্যনটো, তথাপি মই ভগৱানক এটা টকা মই কৰিছিলোঁ যে মনতে মই অফিচত উভতি যাব লাগিব মোৰ কাইলৈ এটা শুভ দিন আছে, তাৰপিছত মোৰ ফোনটো কৰিবৰ কাৰণে মোৰ ফোনটো মানে চব ভিজি গ'ল আৰু ধৰি লওক। তো মোৰ এটাই ভগৱানৰ ওপৰত মোৰ বিশ্বাস আৰু নিজৰ ওপৰত এটা বিশ্বাস আছিল যে মই যেনেকৈ হ'লে নদীটো পাৰ কৰিবই লাগিব। তেতিয়া মই কাকতি মিনতি কৰিছিলোঁ এতিয়া নাৱৰীয়াটোক, দাদা মোক যেনে তেনে আপুনি মোক হেল্প কৰি দিব, হেল্প কৰিব যে পাৰ কৰাই দিব। এখেতে কিন্তু মোৰ নিমন্ত্ৰণ যিটো মানে হেল্পটো বিচাৰি কিনি সি বহুতবাৰ ট্ৰাই কৰিছে কিন্তু তেনেকৈ নদীলৈ চাই আকৌ উভতি আহে, পানী আকৌ বাঢ়িছেহে, ঠিক তেনেকৈ মানে সময়বিলাক বাগৰি গৈছে, চিন্তাটো আহিছে, ঠিক তেনেকৈ বিজি বিজি কিনি যেতিয়া অৱশেষত মই পানীটো কমোৱা তেতিয়া এখেতে মোক পাৰ কৰাই দিছিলে, তেতিয়া মোৰ ভয়ো লাগিছে, বহুত ভয়ো লাগিছিল। আকৌ এই যেতিয়া জেগাটোৰ পৰা ইফালে 15-20 kilometers মানে হাইৱে ৰোডলৈকে সেইখিনি মই কেনেকৈ যাম, তেতিয়া কিমান সময় হৈছিল তেতিয়া? তেতিয়া 6:37 বাজিবৰ হ'ল, সন্ধিয়া 6:45, য'ত নেকি আমি
পাঁচ বজাত বা ছয় বজাতে আমি অফিস উপস্থিত থাকিব লাগে। কিন্তু তথাপি যিয়ে নহওক মই ছাৰক নিজৰ যিখিনি সমস্যা অৱগত কৰিম বুলি ভাবি কিনি মই সেইখিনি কৰিছিলোঁ, সমস্যা সবৰে হয় বুলি ভাবি। তেতিয়া মই আকৌ এই কোচ কাঢ়ি কিনি গৈ এতিয়া হাইৱেত পালোঁ। হাইৱেত পাই কিনি মোৰ পূৰা বিজি, নাইট চুপাৰ গৈ থাকি গাড়ী নাই, তেতিয়াহ'লে মোক ইমান ভিজা কাপোৰটো মই কেনেকৈ উঠিব। তো এখেতে উঠাইছে, কিন্তু তথাপি নিজক অকণমান বেয়া লাগিছিল, ইমান নাইট চুপাৰবিলাকত মানুহবিলাক নিজৰ নিজৰ জেগাত বহি যায় ন। মোৰ মানে কণ্ডিশ্যনটো দেখি এখেতলোকে কঁপিছেও, মই মানে কি কয় মোৰ ঠাণ্ডাও লাগিছে না। ঠিক তেনেকৈ এখেতে মোৰ কণ্ডিশ্যনটো দেখি কিনি সুধিবলৈও মানে প্ৰশ্ন কৰা নাই, মানে বেয়া লাগিছে। তেতিয়ালৈ এখেতে ক'লে এইখিনিতে দাদা বা ছাৰ সেইখিনিতে আপুনি বহক। তেতিয়া মই হ'ব দে, মই এতিয়া কমফৰ্টেবল যোন আছে মই ইয়াতে থিয় হৈছোঁ, মই আমাৰ জীৱনকে বহিছোঁ। তথাপিও নিজক খুব মানে ইমান বেয়া লাগিছে যে মই কি কৰোঁ, মানে ইফালে পানী ঝৰ ঝৰলৈকে পৰি গৈ আছে, বেগ চেগ দি দি মানে প্ৰডাক্টবিলাক দি দি গৈ মানে তেনে কণ্ডিশ্যন বেয়া আৰু। তাৰপিছত এনেকৈয়ে মই মানে লখিমপুৰ টাউনলৈকে পালোঁগৈ, পাই পিনি মই অফিচত পালোঁগৈ। মোৰ কণ্ডিশ্যনটো ছাৰে স্পটলি দেখিছে কেনেকৈ আছে কি কথা, মই গোটেই কথাখিনি ক'লোঁ যে এনেকৈ এনেকৈ প্ৰব্লেমৰ কাৰণে মোৰ লেট হ'ল ছাৰ, আই এম এক্সট্ৰিমলি ছৰি। তো ছাৰে কথাখিনি বুজি পাইছে, তেতিয়া মানে বেয়া লাগিও মানে তেতিয়া আকৌ মানে খুব আৰু বেয়া লাগি আছিলে আৰু। তেতিয়া আৰু এইদিনাখনে মোৰ ক'বলৈ গ'লে বেয়া লগা দিন বুলি। কিন্তু আকৌ নেক্সট দিনাখন যেতিয়া মই নিজৰ যিখিনি লক্ষ্যটো এচিভ কৰিবৰ কাৰণে কষ্ট কৰা এইটো ফলটো পোৱাৰ লগে লগে যেতিয়া মই এটা শুভ দিনত এটা ভাল এটা ডেডিকেশ্যন এচিভমেণ্ট কৰিলোঁ, তেতিয়া কিন্তু মোৰ আকৌ বহুত ভাল লাগিছে। মানে সেইটো দিনেই আপোনাৰ একেবাৰে বেয়া দিন বুলি ক'ব পাৰে, আকৌ ভাল দিনো বুলি ক'ব পাৰে নেক্সট দিনাখন। ঠিক তেনেকৈ অভিজ্ঞতা আছে অৰু ৰাখিটো, এইটো এই বস্তু এইদিনাখন কিন্তু মোৰ লেখত ল'বলগীয়া বস্তু। হয় হয়, ধন্যবাদ। চিএছএমআৰ যিমান এতিয়া ধৰি লওক ব্ৰাঞ্চ আছে, প্ৰত্যেক ব্ৰাঞ্চতে বহুত ব্যক্তিয়ে কাম কৰি আছে আজি পৰ্যন্ত, কোম্পানীৰ তৰফৰ পৰা সেইসকলৰ বাবে কি কি ধৰণৰ মানে সুবিধা আছে? চিএছএমআৰ সংস্থাত বহুত ধৰণৰ তেনেকুৱা অপৰ্চুনিটিবিলাক আছে, আৰু এইটো মানে কি হয় নিজৰ ওপৰত ডিপেণ্ড কৰি বহুতখিনি কিছুমান অপৰ্চুনিটি সংস্থাফালৰ পৰা দিয়া হয়। কিন্তু নিজৰ ওপৰত ডিপেণ্ড কৰি কিনি বস্তুবিলাক এচিভমেণ্ট কৰিলে মানে বহুত মানে ভাল হেৰি হৈ যায়। তো এইটো মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা মই যিটো দেখি আছোঁ, যিটো কৰি আছোঁ, মোৰ যিখিনি মানে জনাত আৰু যিখিনি ভাল ভাল অপৰ্চুনিটিবিলাক যদি ক'বলৈ গ'লে ফিক্স চেলাৰিটো থাকে, লগতে ইয়াত লজিং এণ্ড ফৰ্ডিং এইটো ফ্ৰী থাকে, আৰু ভ্ৰমণসূচীৰো মানে থাকে, আৰু এটা ফেমিলি ট্যুৰো থাকে, ব্যক্তিগতভাৱেও এইটো গ্ৰুপ ৱাইজত এইটো যোৱাৰ যিটো হেৰিটো থাকে, আৰু প্লেনিংটো তেনেকৈ আৰু আহি আছে। কিন্তু ইনচেনটিভ থাকে, প্ৰডাক্টিভিটিৰ ক্ষেত্ৰত থাকে, আৰু কিছুমান এনেকুৱা কিছুমান অপৰ্চুনিটিবিলাকো আছে যিটো কি নিজৰ ব্যক্তিত্বটো পাৰফৰ্মেঞ্চটো দেখাই কিনি কিছুমান বস্তু মানে ল'বলগীয়া, যিটো আমি প্ৰাইজ বুলি কোৱা হয়, এৱাৰ্ডো দিয়া হয়। ঠিক তেনেকৈ বহুত আছে, আৰু ইয়াত আমাৰ এই অপৰ্চুনিটিবিলাক একচুৱেলি মই চাবলৈ গ'লে মই এই চিএছএমআৰ সংস্থাখনতে হয়তো দেখা পাইছোঁ, আৰু ইমান এটা ভাল ভাল এটা অপৰ্চুনিটিবিলাক আছে, যদি ল'ব পাৰিলে নিজৰ কাৰণে বহুত ভাল, আনলিমিটেড মানে। আৰু এই আনলিমিটেডভাৱে ল'বৰ কাৰণে আমাৰ যিখিনি মানে কৰ্ম কৰিব লাগে সেইখিনি মই ভাবোঁ সকলোৱে কৰিলে ভাল, কাৰণ এনেকুৱা অপৰ্চুনিটি দিয়া হয়তো চাগে সংস্থা খুব কম থাকে, য'ত মানে আজিৰ যুগত যদি ক'বলৈ গ'লে, আজিৰ সময়ত যদি ক'বলৈ গ'লে থকা খোৱা দিয়াটো ইমান ইজি নহয়, য'ত তো চাবলৈ গ'লে গোটেইখিনিয়ে। কিন্তু এই অপৰ্চুনিটিবিলাক চিএছএমআই দি আছে, তো মই ভাবোঁ এই ভাল ভাল অপৰ্চুনিটিবিলাক এই চিএছএমআই সংস্থাৰ ফালৰ পৰা যদি আৰু চিন্তা কৰিব পৰা যায়, আৰু প্লেনিঙো আছে যে অনাগত দিনতো আৰু বহুত অপৰ্চুনিটি পাব বুলি, সেইটো মোৰ দৃঢ় বিশ্বাস আছে। ধন্যবাদ। বহু সময়ত মই শুনিবলৈ পাইছিলোঁ আপুনি যিকোনো কামত ব্যস্ত থাকিলে বা এটা কৰি কৰি থাকোঁতে আপুনি গুণগুণাই ভাল পায়, মানে গুণগুণাই থাকে। মই ভাবোঁ আজি আমাৰ এই অনুষ্ঠানত আপুনি কিবা এটা গুণগুণাই শুনাব নোৱাৰিলে নহয়। এইটো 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 ক'বলৈ গ'লে এইটো মানে ব্যস্ততাৰ মাজতো কেতিয়াবা
কলাটো দরকার বলে কয় না, কলাটো হচ্ছে মানুষের প্রত্যেকের এটা অঙ্গী, হয় জানো? ঠিক তেনেকে ব্যস্ততার মাজত যদি কেতিয়াবা যদি অলপ নিজক বেয়া লাগে, টায়ার্ড হয়, তেতিয়াহলে যদি লগত কোনোবাই ভাল লাগে, তেনেকুৱাটো আমি গান গোৱা ব্যক্তি নহয়, এনে গান শুনি ভাল পাওঁ, আর তথাপিও তার মাজতে আমি এইবিলাক অলপ চলো নাই। আপনি বহুতেই ধুনীয়া গান গায়, কিন্তু মই শুনা পোৱা মতে, মই শুনিছো যি মানে তাৰে অকণমান কলি যদি অকণমান গুণগুণাই শুনে। এনেকুৱা গান গোৱা বুলি ক'লে আৰু কি আৰু, কলেজে চলেজে অলপ চলো কেতিয়াবা গাইছিল, কিন্তু এতিয়া মনলৈ যদি নাহিলে কেনেকৈ হ'ব আৰু গান। তথাপি বা ঠিক আছে, মই এটা গান এফাকি গাই দিছো। হয়, এনেই আজিতো কি কয় এতিয়া, গান বুলি ক'লেতো বহুত গান থাকে ন, এতিয়া কেনেকুৱা ধৰণৰ গান বুলি ক'লে মনলৈ যদি গাবলৈ গ'লে নাহে। হয়, তথাপি মই বিহু যোজনা এটা এফাকি গাই দিছো জুইলাই মান। অ ৰঙালী সুৰু যে ভুমুকি মাৰিলে প্ৰকৃতি শুৱনি হ'ল, অমৰম জান গাব ৰূপন। ধন্যবাদ, খুবেই ভাল লাগিল, আপোনাৰ কণ্ঠ খুব ধুনীয়া। ধন্যবাদ। যিধৰণে আপুনি এজন ধুনীয়া ধুনীয়া বুলি, আচলতে নাৰীক ধুনীয়া বুলি প্ৰশংসা কৰিব পাৰি, কিন্তু আপোনাক মই প্ৰশংসা কৰিব লাগিব, আপোনাৰ ব্যক্তিত্ব, আপোনাৰ যি ভাৱ প্ৰকাশৰ ভংগীমা, সঁচাকে এজন সফল ব্যক্তি, আৰু সেই ব্যক্তিত্ব আপোনাৰ সেই গানটোৰ দৰে সুন্দৰ ধুনীয়া। প্ৰত্যেক সফল ব্যক্তিৰ আঁৰত এগৰাকী নাৰীৰ হাত থাকে। পোনপটীয়াকে আপোনাক সুধিছোঁ, আপোনাৰ সফলতাৰ আঁৰৰ নাৰীগৰাকী কোন? সেইটো যদি ক'বলৈ গ'লে প্ৰথম মোৰ মাৰ ক'ব লাগিব, লগতে নিজৰ যিখিনি প্ৰেয়সী থাকে, যিটো ৱাইফ বুলি কোৱা হয় আৰু, তো তেখেত মোক বহুত ক্ষেত্ৰত মানে হেল্প কৰিছে, আৰু তাইৰ নামটোতো ল'বই লাগিব, তাইৰ নামটো হৈছে ৰূপাঞ্জলী। আৰু এই ৰূপাঞ্জলীয়ে যিখিনি মোৰ মানে সফলতাৰ আৰু যিখিনি মোৰ নিগেটিভ পজিটিভ মানে হৈছে আৰু আৱেগ অনুভূতি, যেতিয়া মোৰ টায়াৰ্ড হয়, যেতিয়া মানে কষ্ট পাওঁ, তেতিয়ালৈ কিছুমান কথা শ্বেয়াৰ কৰিছিলোঁ, যে সমভাগী হৈছিলোঁ যে কি হ'ব কি নহ'ব। তেতিয়া এটা কথাই কৈছিলে, সদায় নিজৰ কৰ্মত ফ'কাছ কৰা, আৰু নিজৰ কৰ্ম যেতিয়া ফ'কাছ কৰি কিনি নিজৰ যিখিনি সফলতা অৰ্জন কৰিব পাৰিবা, ঠিক তেনেকৈ কিছুমান মানে কথাবিলাক মোক মানে খুব মানে মানে নিজক মানে প্ৰস্তুত কৰাত মানে খুব হেৰি ভাল এটা উপদেশ মোক মানে জাগ্ৰত কৰিছিলে, আৰু সেয়েহে মই তাইৰ নামটো। ধন্যবাদ, খুবই আনন্দিত হলো, কিন্তু আপনার সফলতার আগত ইমান এগারী বিশেষ নারী নাম আপনি স্পষ্টভাবে আমার ওলার বাবে আপনার উত্তর কামনা করছো। এতিয়া আমি শেষের পর্যায়ে আহি আছো, মানে আপনার সুদিব বিচার যে সিএসএমআই সংস্থায় বহুত মানুষে কাম বহুত আগরপা করে আছে বা এটিও করে আছে, অনাগত ভবিষ্যতগুলো আহি আছে, মই এটা কথাই ক'ব বিচাৰোঁ, কামৰ ক্ষেত্ৰত কোনো সৰু ডাঙৰ নাই, কৰ্মই ধৰ্ম বুলি কোৱা হয়, কাৰণ উইদাউট কৰ্ম নকৰাকৈ পৃথিৱীত কোনো মানুহে একো মানে ফলদায়ক হ'ব বুলি ভবাটো উচিত নহয়। ঠিক মই ঠিক তেনেদৰে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা যদি এই চিএছএমআই সংস্থাৰ ফালৰ পৰা যদি ক'বলৈ গ'লে মই এটা কথাই ক'ব বিচাৰোঁ, চিএছএমআইটো হৈছে এটা সাগৰৰ লগত তুলনা কৰা হৈছে, ইয়াত বহুতখিনি নিজক শুধৰোৱাৰ এটা ৱে আছে, এটা ৰাস্তা, ব্যক্তিত্ব বিকাশৰ পৰা ধৰি কিনি নিজক লাইফষ্টাইলটো কেনেকৈ মানে নিজৰ ষ্টেটাছখিনি কেনেকৈ মানে ল'ব থাকিব লাগে, তো এই বস্তুবিলাক মানে ইয়াৰ পৰা মই ক'ব বিচাৰোঁ যে সকলোৱে আমি চিএছএমআইত নিজৰ মনে প্ৰাণে হিয়া উজাৰি কিনি 100% দি কিনি আমি যিটো কৰ্মটো যদি কৰি যায়, তেতিয়াহ'লে সংস্থাই আমাক চাব আৰু সংস্থাও আমাক চোৱাৰ বিপৰীতে আমিও ইহঁতক চোৱা হ'ব, তো এনেকৈ যদি কৰি যায় তেতিয়াহ'লে আমাৰ বহুতখিনি ভাল হ'ব, আৰু মই এইটোৱে ক'ব বিচাৰোঁ, কাৰণ কৰ্মৰ অবিহনে বা কোনোবাই
থিংকিং যদি ভাল নকৰিলে কেতিয়াও আগবাঢ়ি যাবলৈ অলপ অসুবিধা হয়। তো সেইটো কাৰণে মই ক'ব বিচাৰোঁ, এই বহল এই মহাসাগৰখনত আমি ডুব মানে ডুব গৈ যাব নালাগে। ইয়াক আমি আটক ধুনীয়াকৈ সজাই পৰাই কিনি আমি অনাগত দিনত আৰু আমি আগুৱাই নিয়াৰ চেষ্টা প্ৰয়াস কৰিব বুলি মই সকলোকে আহ্বান জনাইছোঁ। আপোনাৰ ইমান ব্যস্ততাৰ মাজত আমাৰ এই অনুষ্ঠানত বহুতীয়া সময়কণ আমাৰ লগত কথাৰ বাবে অশেষ ধন্যবাদ। লগতে আপোনাৰ উত্তৰোত্তৰ কামনা কৰিছোঁ। শ্ৰদ্ধাৰ দৰ্শক মণ্ডলী, আপোনালোকে চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান এ মেজেষ্টিক জাৰ্নি উইথ CSMI, কিয়নো আমি প্ৰত্যেক অনুষ্ঠানতে একো একোজন সফল ব্যক্তিক আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাম। জানিব বিচাৰিম তেখেতলোকৰ সফলতাৰ আঁৰৰ কাহিনীখিনি পুংখানুপুংখকৈ। আপোনালোকে যদি জানিব বিচাৰে তেন্তেহ'লে আমাৰ সৈতে সম্পূৰ্ণৰূপে উপভোগ কৰিব আমাৰ এই অনুষ্ঠান এ মেজেষ্টিক জাৰ্নি উইথ CSMI। নমস্কাৰ।